হেল্ল' ফ্ৰেণ্ডছ আপোনালোকে এটা কথা জানেনে যে আজিৰ দিনত মানুহৰ লগত ডিল কৰা এটা ডাঙৰ বিগেষ্ট প্ৰব্লেম আমি ফেচ কৰোঁ ইভেন আমাৰ ডে টু ডে লাইফ আৰু প্ৰফেচনেল লাইফতো ইনফেক্ট এটা ষ্টাডিত পোৱা গৈছে যে 15% এটা মানুহৰ ফাইনেন্সিয়েল ছাকচেছ ডিপেণ্ড কৰে তাৰ পাৰ্টিকুলাৰ নলেজ ইন পাৰ্টিকুলাৰ প্ৰফেশ্যন আৰু 85% ডিপেণ্ড কৰে তাৰ স্কিল ইন হিউমেন নলেজ মানুহৰ ওপৰত কিমান এটা নলেজ আছে যেনেকুৱা মানুহৰ বিহেভিয়াৰ মানুহটোৰ পাৰ্চনেলিটি এণ্ড এবিলিটি টু লিড পিপুল সি মানুহক লিড কৰিব পাৰে নে নাই চ' সেইকাৰণে ফ্ৰেণ্ডছ আজি আপোনালোকৰ লগত কিছুমান কমিউনিকেশ্যন টেকনিক শ্বেয়াৰ কৰিম যোনটো ডেফিনেটলি আপোনালোকক হেল্প কৰিব টু বিকাম এ লাইকেবল পাৰ্চন ইন ইয়ৰ ডে টু ডে লাইফ আৰু আপোনালোকৰ প্ৰফেচনেল লাইফতো নাম্বাৰ 1 এভৰিৱান ৱান্টছ এপ্ৰিচিয়েশ্যন এজ এ হিউমেন বিং আমি কমপ্লিমেণ্ট ভাল পাওঁ ইভেন মানুহৰ ডিপেষ্ট ডিজায়াৰ হয় ফিলিং অফ ইম্পৰ্টেঞ্চ এপ্ৰিচিয়েশ্যন চবেই যেন এপ্ৰিচিয়েট কৰক এইটো এটা নেচাৰেল প্ৰিন্সিপাল অফ হিউমেন বিং কোনোবাই এভাৰেজ ক্লাইম কৰি এপ্ৰিচিয়েশ্যন ল'ব বিচাৰে মানুহৰ পৰা কোনোবাই পঢ়াত নাম্বাৰ 1 হয় পেৰেণ্টছৰ পৰা এপ্ৰিচিয়েশ্যন ল'ব বিচাৰে ইভেন যদি আপুনি হিষ্ট্ৰী চাব যায় জৰ্জ ৱাশ্বিংটন হু ৱাজ দ্য ফেমাছ প্ৰেছিডেণ্ট তেখেতে বিচাৰিছিল যে তেখেতৰ এবিলিটি টু লিড পিপুল কোৱালিটিৰ কাৰণে তেখেতক হিজ মাইটিনেছ দ্য প্ৰেছিডেণ্ট অফ দি ইউনাইটেড ষ্টেটছ বুলি চবেই তেখেতক এপ্ৰিচিয়েট কৰে ইভেন কলম্বাছ বিচাৰিছিল যে চবেই তেখেতক এডমিৰেল অফ দি অ'চন আৰু ভাইচৰয় অফ ইণ্ডিয়া বুলি কৈ এপ্ৰিচিয়েট কৰে চ' ফ্ৰেণ্ডছ আপুনি যেতিয়া কাৰোবাৰ লগত কথা পাতিব ট্ৰাই কৰিব চিনচিয়াৰ আৰু অনেষ্ট এপ্ৰিচিয়েশ্যন ৰেচপেক্ট কেনেকৈ দিব পাৰে এক্সাম্পল মে বি মানুহৰ সেইটো স্মাইল হ'ব পাৰে কাৰোবাৰ যদি স্মাইল ধুনীয়া তাক সেইটোলৈ এপ্ৰিচিয়েট কৰক কাৰোবাৰ যদি ড্ৰেছিং ষ্টাইল ভাল তাক সেইটোলৈ এপ্ৰিচিয়েট কৰক বা কোনোবা দুখীয়াক হেল্প কৰি আছে তাক সেইটো লৈ আপুনি এপ্ৰিচিয়েট কৰক এটলিষ্ট ট্ৰাই কৰিব আপোনাক যোন ভাল পায় আপোনাৰ আপোনজন ৱাইফ ফেমিলি ফ্ৰেণ্ডছ তেখেতলোকক এটা অনেষ্ট এপ্ৰিচিয়েশ্যন দিবৰ কাৰণে টু মেক ইয়ৰ ৰিলেশ্যনশ্বিপ ষ্ট্ৰং নাম্বাৰ 2 বিকাম জেনুৱেলি ইণ্টাৰেষ্টেড ইন পিপুল ফ্ৰেণ্ডছ ছাপ'জ আমি বৰশী মাৰিব যদি যাওঁ আমি মাছ ধৰিব মাছে যি ভাল পায় সেইবোৰ দি মাছ ধৰিব লাগিব বিকজ মাছ কেঁচু ডেট ইজ আৰ্থৱৰ্মছ ভাল পায় নাই কি আমি যি খাই ভাল পাওঁ সেইবোৰ দি চ' ফ্ৰেণ্ডছ দ্য ছেম কনচেপ্ট আমি মানুহৰ ওপৰতো এপ্লাই কৰিব পাৰোঁ আমি যেতিয়া কাৰোবাৰ লগত কমিউনিকেট কৰোঁ আমি মানুহজনৰ বিষয়ে বেছি জানিব লাগে ইনষ্টিড অফ নিজৰ কথা কৈ থকাতকৈ এক্সাম্পল ছাপ'জ আপুনি এজন ফ্ৰেণ্ডৰ লগত কথা পাতি আছে ট্ৰাই কৰিব আপোনাৰ ফ্ৰেণ্ডৰ কথা বেছি জানিবলৈ কুৱেশ্যন সুধিব যে সি কি ভাল পায় তাৰ লাইফৰ গ'ল কি হবি কি চ' তেনেকুৱা ৰিলেটেড কুৱেশ্যন চ' দিছ গিভ হিম ফিলিং অফ ইম্পৰ্টেঞ্চ যেন আপুনি তাৰ লগত জেনুৱেনলি ইণ্টাৰেষ্টেড আছে কথা পাতিব তাৰ মনৰ কথা জানিবলৈ আপুনি মানুহজনক মনেদি জানিব বিচাৰিছে নাম্বাৰ 3 বি এ গুড লিছনাৰ ফ্ৰেণ্ডছ আমি কি ভাবোঁ যেতিয়া আমি কাৰোবাৰ লগত কথা পাতোঁ আমি ভাবোঁ যে মানুহ এজনৰ লগত আমি নিজে বহুত কথা পাতিব লাগিব কিন্তু সেইটো সঁচা নহয় আমি কথা কোৱাৰ লগতে আমি এজন গুড লিছনাৰো হ'ব লাগে টু লাষ্টেড এবাৰ কি হ'ল এটা টেলিফোন কোম্পানীয়ে তেখেতলোকৰে এজন বহুত ক্ৰুৱেল আৰু ভাইলেণ্ট কাষ্টমাৰ এজন ডিল কৰিব লগা হ'ল সি ৰিফিউজ কৰি আছিল পে' কৰিব চাৰ্টেন চাৰ্জেছ যোনটো সি ভাবিছিল যে ফল্ছ আছিল তাৰ কাৰণে সি খঙতে নিউজ পেপাৰতো নিউজটো দিয়াৰ বাবে সি লিখিছিল ইভেন কমপ্লেইনটো দিছিল পাব্লিক ছাৰ্ভিচ কমিশ্যনৰ ওচৰত কোম্পানীৰ ওপৰত কেছ কৰিবলৈ চ' টেলিফোন কোম্পানীয়ে কি কৰিলে সিহঁতৰ কোম্পানীৰ মষ্ট স্কিলফুল মানুহ এজনক প্ৰব্লেমটো ডিল কৰিব ক'লে মানুহজনক লগ ধৰি কথা পাতিব দিলে ফাৰ্ষ্ট ইণ্টাৰভিউত কাষ্টমাৰজনে খং কৰি বহুত ৰুডলি কোম্পানীৰ বিষয়ে ভাল বেয়া কৈছিল আৰু কোম্পানীৰ এক্সপাৰ্টজনে পেচেঞ্চলি কথাবোৰ শুনিছিল মাজে মাজে চিম্পথিও দিছিল চ' ছেকেণ্ড আৰু থাৰ্ড টাইম মানুহজনক লগ ধৰোঁতে ছেইম কথাই হৈছিল বাট আফটাৰ 4th ভিজিট কাষ্টমাৰজন এক্সপাৰ্টৰ লগত ফ্ৰেণ্ডলি বিহেভ কৰিব ধৰিলে কাৰণ এক্সপাৰ্টজন তাৰ কথাবোৰ মন দি শুনি আছিল আৰু য'ত চিম্পথি দিব লাগে তাত মানুহজনৰ প্ৰব্লেমটো বুজিছিল চ' হি গট এ ফিলিং অফ ইম্পৰ্টেঞ্চ বিকজ দ্য এক্সপাৰ্ট ৱাজ পেচেণ্টলি লিছনিং টু হিম চ' ফ্ৰেণ্ডছ আমি কাৰোবাৰ লগত কথা পাতোঁতে আমি কথা কোৱাৰ লগতে আমি এজন গুড লিছনাৰো হ'ব লাগে নাম্বাৰ 4 ডোণ্ট ক্ৰিটিচাইজ ডাইৰেক্টলি আমি ডাইৰেক্টলি কাকো ক্ৰিটিচাইজ কৰিব নালাগে কাৰণ মানুহ নিজক কেতিয়াও ব্লেম নকৰে ফৰ এনিথিং 99 টাইমছ আউট অফ 100 মানুহ নিজক কেতিয়াও ক্ৰিটিচাইজ নকৰে ফৰ এনিথিং যিমানে ডাঙৰ কাৰণ নহওক কিয় কাৰণ ক্ৰিটিচিজম মেক্স এ পাৰ্চন ডিফেন্সিভ নিজক লৈ জাষ্টিফাই কৰিব ধৰে নিজৰ ভুল থাকিলেও ৰাইট বুলি প্ৰুভ কৰিব বিচাৰে ইভেন মেনি ফেমাছ পিপল লাইক এব্ৰাহিম লিংকন চেঞ্জ দিছ হেবিট অফ ক্ৰিটিচাইজিং পিপল ডাইৰেক্টলি এদিন তেখেতে কি কৰিলে আননয়িংলি এজন মানুহক ডাইৰেক্টলি ক্ৰিটিচাইজ কৰিলে বাট লিংকন সি নাজানিছিল যে মানুহজন এজন এক্সপাৰ্ট ইন শ্বৰ্ট ফাইট চ' সি ডাইৰেক্টলি চেলেঞ্জ লিংকন ফৰ ফাইট চ' তাৰপিছৰ পৰাই হি চেঞ্জ হিজ হেবিট অফ ক্ৰিটিচাইজিং পিপল ডাইৰেক্টলি
ইনষ্টেড সি মানুহক শিকাইছিলে ইন টাইমছ অফ চিভিল ৱাৰ নট টু ক্ৰিটিচাইজ এবাউট দেয়াৰ এনিমি, কাৰণ আমি যদি সিহঁতৰ জেগাত থাকিলোঁ হয় আমিও ছেইম কাম কৰিলোঁ হয় সেই বুলি কৈছিল। এবাৰ কি হ'ল, এটা ইঞ্জিনিয়াৰিং কোম্পানীৰ ছেফটি কোঅৰ্ডিনেটৰ, তাৰ ৰেছপনচিবিলিটি আছিল যে এমপ্লয়িজৰ ছেফটি চোৱা, এমপ্লয়িজবোৰ ছেফটি হেলমেট পিন্ধিছেনে নাই, বাট কিছুমান এমপ্লয়ি পিন্ধা নাছিল। চ' সি হাৰ্ডলি কৈছিল অথৰিটি দেখাই যে হেলমেট পিন্ধিবই লাগিব। তেতিয়াতো পিন্ধি লৈছিল, বাট সি যোৱাৰ লগে লগে আকৌ খুলি দিছিল। নেক্সট টাইম সি এটা ডিফাৰেণ্ট এপ্ৰ'চ ট্ৰাই কৰিলে। ইনষ্টেড সি অথৰিটি দেখুৱাই কথা কোৱাতকৈ মৰমত ক'লে যে এই হেলমেটবোৰ নিশ্চয় পিন্ধিবলৈ হাৰ্ড, পিন্ধিব কষ্ট হয়, বাট এইবোৰ তোমালোকৰ ছেফটিৰ কাৰণে কৰা হৈছে, তোমালোকৰ যদি কিবা হয় তোমালোকৰ ফেমিলিৰ কি হ'ব। চ' ডেট এপ্ৰ'চ মেড এ ডিফাৰেঞ্চ। চ' আপুনি যদি এজন লাইকেবল পাৰ্চন হ'ব বিচাৰে দেন ডাইৰেক্টলি কাকো ক্ৰিটিচাইজ নকৰিব, ইনষ্টেড ট্ৰাই ডিফাৰেণ্ট এপ্ৰ'চ, মানুহক বুজি কথাবোৰ ক'ব বিচাৰিব। চ' ফ্ৰেণ্ডছ, এই আছিল কিছুমান ইম্পৰ্টেণ্ট প্ৰিন্সিপাল ফ্ৰম দ্য বুক হাউ টু উইন ফ্ৰেণ্ডছ এণ্ড ইনফ্লুৱেঞ্চ পিপল বাই ডেল কাৰ্নেগী। এণ্ড থেংক ইউ ফৰ ৱাচিং মাই ভিডিঅ'। এণ্ড আপুনি যদি মোৰ আৰু এনেকুৱা ভেলুৱেবল ভিডিঅ' মিছ কৰিব নিবিচাৰে দেন ছাবস্ক্ৰাইব মাই চেনেল এণ্ড লাইক কৰিব ইফ ইউ ফাইণ্ড দ্য ভিডিঅ' ভেলুৱেবল।